সপোনৰ ঠিকনা বিচাৰি সহযোগ কৰিছে মাইথান TMT 600 নিৰ্মাণৰ মানদণ্ড আৰু অপেন সিগনেলে কৈছে ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স মাত্ৰ এয়াৰটেলে দিয়ে। তুমি এইমাত্র মাক লৈ গাঁৱৰ ঘৰলৈ গুচি যোৱা। কিয়? হেপাহত বোলে পুলিচে ৰেড মাৰিছে। কিন্তু কিয়? নেজানো, মোক ৰতনে এইমাত্ৰহে খবৰটো দিলে। কোম্পানীৰ পিছফালে বোলে ডাঙৰ ডাঙৰ মদৰ গেলন পাইছে। মদৰ গেলন? কিন্তু তাত মদৰ গেলন কোনে থব? সেইবোৰ ইনভেষ্টিগেশ্যন কৰিব লাগিব। কিন্তু মুঠৰ ওপৰত মই তোমাৰ একো হবলৈ নিদিওঁ। মই তোমাৰ লগত এনি টাইম আছো। মই সব চম্ভালি ল'ম কুঁৱলি। তুমি খালি এতিয়া মাক লৈ গাঁৱৰ ঘৰলৈ যোৱা। মই আছো নহয়, প্লিজ কুঁৱলি গ'। নাযাওঁ মই। মই যদি একো ভুল কৰা নাই তেনেহ'লে মই কিয় পলাম? মই নাযাওঁ, আই এম চৰি। বিশপ ছাৰ সাসপেন্ড হোৱা বুলি শুনিহে বৰ বেয়া লাগিল। লেবেল দিয়া যদিও ছাৰ কিন্তু মানুহটো ইমান বেয়া নাছিলে। তাত একদম কথা ক'ব নাজানো দেই দৈ। আমি আচলতে ছাৰ্ভিচ পইণ্টৰ হিচাপবোৰ দিবলৈহে আহিছিলোঁ। বিশপ ছাৰ দুদিন ধৰি যোৱা নাই যে, হিচাপবোৰো বাঢ়ি গৈ আছে। ভাবিলোঁ আমি দুটা গৈ আপোনালোকক জনাই আহোঁ। এতিয়া কলি মমক দেখুৱাই চহী কৰা লৈ যোৱা। তাৰমানে সৰুকৈ এটা অসুবিধা হ'ল নহয়। কি মানে? উৎপাততে আমাৰ হিচাপখিনি এৰি থৈ আহিলোঁ। এনেই হিচাপটো মুখে মুখে দিলে হ'ব নেকি বাৰু? এইবাৰ আকৌ কিয় উঠাইছে? তহঁতে মুখে মুখে হিচাপ দিলে মুখতে চহী এটা কৰি দিব নালাগিব জানো? বিৰাট ফটোৱা দেই এই মানুহটো। তহঁতৰ চৈধ্য গোষ্ঠী ফটোৱা। তুমি আকৌ ফেনখন কিয় আনিছা? এচিটো বেছি সময় লোৱাটো বেয়া যে দেখাক। ৰবা মই লগাই দিম। প্লিজ কুঁৱলি, ট্ৰাই টু আণ্ডাৰষ্টেণ্ড। আই উইল নেভাৰ স্কেপ। লাগিলে যিয়ে নহওক, মেম মোক মাতিছিলে। তুমি ইমিডিয়েট হেপাহলৈ যোৱা। তাত পুলিচ আহিছে বুলি শুনিছোঁ। তুমি গৈ অলপ কোঅপাৰেট কৰি দিয়া। অ'কে মেম। কিন্তু পুলিচ তালৈ কিয় আহিছিল মেম? নাজানো, ৰেইড পৰিছে বোলে। কোনোবাই বোলে তাত মদৰ গেলান থৈ দিছিলে। হয়তো ঋষভো হ'ব পাৰে। প্লিজ ষ্টপ ইট ৰিমজিম। আৰু কিমান দেৰিলৈকে আমি ইটোৱে সিটোৰ ওপৰত ব্লেম দি থাকিম? কালি সেই কথাটোৱে সিয়ে আহি মোক কৈছে, কিন্তু মই সেই গুৰুত্ব নিদিলোঁ কথাটো। মই তালৈকে যাওঁ মেম। যোৱা আৰু পুলিচক ক'বা যি সহায় লাগে আমি কৰিম। মুঠতে দোষী সাৰি যাব নালাগে। অ'কে মেম। তোমাৰ ফালে দেখোন বতাহ যোৱা নাই। তোমাৰ গৰম লগা নাই? নালাগে দিয়া। তোমাক দেখিলে এনেও মোৰ কিবা ছুইজাৰলেণ্ডত থকা নিচিনাই লাগে। গাটো কিবা খিৰখিৰাই থাকে। গৰমটো কিবা ফিলেই নহয়।
যেনে তেনে এফ চি আই কামটো হলগৈ। এফ চি আই নহয় জীৱন দা, ই এছ আই চি। কথালৈ আঠা গুচাই নাই মানে কিয় ভেনা বাকী বহালে দেখোন বহি আছ? ধনলক্ষ্মী মাইক্রো ফাইন্যান্স হয়? হয়, কওকচোন। তোমাৰ মনত নাই ৰেকৰ্ডিংবোৰ? ঋষভে তোমাক বৰবাদ কৰিম বুলি কৈছিল, পাহৰি নাযাবা কথাবোৰ। মই একো পাহৰা নাই ৰিমজি। তেনেহলে সকলোবোৰ জানি শুনিও তুমি এনেকৈ অবুজন কিয় হৈ আছা? তেনেহলে মই কি কৰিম এতিয়া? তাৰ ওপৰত কেছ দিম নেকি? এক্সেক্টলি, ডু ইট। মেম, পুলিচ আহিছে। তাৰ মানে এই কোম্পানীটোৰ মেনেজিং ডাইৰেক্টৰ সপন গোস্বামী নহয়? নহয়, তেওঁ ডুবাইত থাকে। হেই, যিটো সুধিছে সেইটোহে ক'বা। অভাসপাত স্বাস্থ্য পক্ষে হানিকাৰক। এই প্ৰপাৰ্টিটো কুঁৱলী দেৱীৰ হাতলৈ অহা কিমান দিন হৈছে? 30 দিনমান হৈছে। এইটো জধা মুখটো নাৰ্ভাছ মাৰিছে চাপ পুলিচ দেখি। হেৰো, এমাহ মানে 30 দিন। যিটো সুধিছে সেইটো কওক, কিমান দিন বুলি সোধা নাই জানো। আচ্ছা, কুঁৱলী দেৱী আছেনে? আছে, কিবা কাম আছিলে চাগে মেমৰ লগত। আমি তেওঁক এৰেষ্ট কৰিব আহিছোঁ। মাতক তেওঁক। কাক? কুঁৱলী দেৱীক। নাই নহয়, আকৌ বোলে আছে। আছে, গাঁৱত আছে। অঁ, অলপ আগত ওলাই গ'ল। ওলাই গৈছে। যোদ্ধা মূৰ্খ চব। জুৰি ছাৰ, ব'লা ভিতৰলৈ যাওঁ। আপুনি চি বি আইৰ নহয় নেকি? কিবা এটা কৰকচোন সোনকালে। হে, মই ৰিটায়াৰ হোৱা দিন হ'ল নহয়। কি হ'ব বাৰু এতিয়া? কুঁৱলী দেৱী। হয়, মই কুঁৱলী দেৱী। আপোনাৰ নামৰ এৰেষ্ট ৱাৰেণ্ট আছে। আপুনি এতিয়া আমাৰ লগত থানালৈ যাব লাগিব। ইনস্পেক্টৰ, আই এম এডভোকেট ৰিমজিম বৰুৱা। আমি অলপ বহি কথা পাতিব পাৰিম নেকি? চাওক, যি বহিব লগা বা থিয় হ'ব লগা আছে সকলোখিনি আমি থানাত পাতিম। আৰু তেখেতৰ এগেইনষ্টে যিটো কেছ লাগিছে এইটোতো কথা পাতি একো লাভেই নাই। সেইবোৰ চাই এতিয়া সময়বোৰ নষ্ট নকৰোঁ নেকি? ঠিক আছে, বলক। একো নহয় মোৰ, খুব সোনকালে ঘূৰি আহিম মই। আৰু তোমালোকে অফিচাৰী কোনোৱে ক'তো নাযাবা, নিজৰ কামবোৰ ঠিকমতে কৰিবা। আমি শুদ্ধ হৈ থাকিলে কোনেও আমাক একো কৰিব নোৱাৰে। ইয়েছ মেম। গুড, নাও গেট বেক টু ইয়াৰ ৱৰ্ক। জীৱন্দা, গোলাপ, তোমালোকে চিন্তা নকৰিবা। তোমালোকে অফিচটো খেয়াল ৰাখিবা, মই সোনকালে ঘূৰি আহিম। কিন্তু মেম, আপুনি কি দুখ কৰিলেনো? একো দুখ কৰা নাই কাৰণে তেওঁলোকৰ লগত কোঅপাৰেট কৰিছোঁ। বলক ছাৰ। নেলাগে, মই যাম ছাৰ। নালাগে, তুমি এতিয়া আহিব নালাগে, পিছত আহিবা। মাক ক'বা, চিন্তা কৰিব নালাগে, সকলো ঠিক হৈ যাব। কিন্তু খবৰটো মায়ে কেনেবাকৈ বেলেগৰ পৰা পালে বেয়া কথা হ'ব। মাৰ দায়িত্ব তোমাক দিলোঁ।
বলক স্যার। দেউতা, আজি তোমাক কৰা প্ৰথমটো প্ৰতিশ্ৰুতি মই পূৰণ কৰিলোঁ। সপোন গোস্বামীৰ সপোনৰ ঘৰখন ধ্বংস কৰাৰ আৰম্ভণি হৈ গ'ল দেউতা। তাক আৰু তাৰ ঘৰখন সম্পূৰ্ণৰূপে ধ্বংস নকৰালৈকে তুমি শান্তি নোপোৱা ন দেউতা? ময়ো নাপাওঁ। মই প্ৰতিশোধ ল'ম দেউতা, মই ল'ম প্ৰতিশোধ। মোৰ দেউতা চোৰ নাছিল, তেওঁক তহঁতে চোৰ সজালি। আজি আজি তাৰ সম্পত্তিৰ ওপৰত একমাত্ৰ অধিকাৰ মোৰ আছে। কল্যাণী গোস্বামী, কোন? মই গোলাপ। সোমায়া। ব্যস্ত আছিলে নেকি? ছাস্পেণ্ড হোৱা মানুহৰ কিহৰনো ব্যস্ততা? ইমান দিনৰ ত্যাগ আৰু পৰিশ্ৰমৰ স্মৃতিখিনি বিশ্বাসঘাতক গোলাপ বিশেষণটোৰে জুখি আছিলোঁ। আপুনি বিশ্বাসঘাতক নহয়, আমি জানো নহয়। কুঁৱলী মেমৰ নিজৰ ডিচিশ্যনটোত বৰ দুখ পাইছে। তেওঁৰ জানো ইমানখিনি চিন্তা কৰিব পৰা ক্ষমতা আছে? আচলতে কুঁৱলী মেমৰ অন্তৰখন বৰ কোমল। ৰিমজিমেহে তেওঁক বিপদৰ মুখলৈ ঠেলি আছে। কুঁৱলী মেম বৰ ডাঙৰ বিপদত পৰিছে ৰিষভ ছাৰ। কি হ'ল? আজি পুলিচে কুঁৱলী মেমক এৰেষ্ট কৰি নিছে। কি? আহি পালিহি, যা মুখ হাতকেইটা ধুই আহ, মই চাহ অলপ কৰোঁ। অ' মুখেৰে একো নামাতো যে বৰমা। তুমি আহিছা যে, কলি ক'ত? ৰবাচোন, তুমি কান্দিছা কিয় বৰমা? বৰমা, মইতো এই বিষয়ে আগতেই মেমক সকীয়াই দিছিলোঁ। যাক বিশ্বাস কৰিব লাগে তাক বিশ্বাস নকৰি, যাক বিশ্বাস কৰিব নালাগে তাক বুকুৰ আমুঠু বনাই ৰাখিছে। কোম্পানীক আপোনাৰ প্ৰয়োজন হৈছে ৰিষভ ছাৰ, প্লিজ কিবা এটা চিন্তা কৰক। মইতো কোম্পানীলৈ যোৱা ৰাস্তাই বন্ধ কৰি দিলোঁ গোলাপ। এতিয়া মই সহায় কৰিম বুলি ক'লেও একো কৰিব নোৱাৰোঁ। ৰিষভ ছাৰ, আমাৰ এতিয়া একমাত্ৰ আশা ভৰসাৰ থল আপুনিহে ছাৰ। প্লিজ আপুনি কিবা এটা কৰি কুঁৱলী মেমক বচাওক। মই অকলে একো কৰিব নোৱাৰোঁ, আমি সকলো মিলিয়ে কৰিব লাগিব। বাৰু ৰহ, মই চাহ একাপ বনাই আনো। তিনিওটাই মিলি খোৱাৰ পাছত কেছটো ভালকৈ চিন্তা কৰিম। চাহ নালাগে নেকি? মই মানে চিন্তা কৰাৰ ঔষধটো আনিছিলোঁ। কি? ব্ৰেইনটো ভালকৈ চলিবলৈ আনিছিলোঁ। তই দিনক দিনে বেছি মদাহী হৈ গৈছ যে। হ'ব দিয়ক। ক'ত যা? ৰহ, মই গ্লাছ তিনিটা আনি আছোঁ। মাজনী, মাজনী, তোর কি হলো মাজনী? তোর কি হলো মাজনী? মোর মোর একো হলে তা বকো যাছো, বকো যা, আহক বহি লহি অলপ, বলক
যা বৰমা, ইন্সপেক্টৰ ছাৰে মাতিছে নহয়, বলক। সঁচাকৈ দেই, সেইটো খালে ব্ৰেইনটো একদম ছুপাৰমেনৰ দৰে ফাষ্ট হৈ যায়। ইশ্বৱ ছাৰ, এইটো শুনক, আমি যে ডিউটিত আছিলোঁ নহয়, এনেকুৱা ডেইলি দুই পেক মাৰিহে অপাৰেশ্যনত যাওঁ। বৰ শপত খাই কওক, ডকাইতি কৰিবলৈ যোৱাৰ কথা কৈছোঁ। আপুনিতো হ'বলগীয়া সন্তানটো ভূমিষ্ঠ নোহোৱালৈকে এই টুপি নধৰোঁ বুলি কৈছিল। কৈছিলোঁ এতিয়া ভূমিষ্ঠ নোহোৱাটো কথা ভাবিবি নে ভূমিষ্ঠ হৈ পেলাই জ্বালা খাই থকা হোৱাৰ কথা ভাবিবি? ৰচোন ৰ, কুঁৱলী মেমৰ কেছটোত এটা মানুহে আমাক হেল্প কৰিব। কোনে? ৰতন। কোন ৰতন? বস্তিৰ ল'ৰাটো, কুঁৱলী মেমৰ নতুন কোম্পানীটোৰ ছুপাৰভাইজাৰ। কিন্তু সিটো ৰিমজি মৰে মানুহ আছিল। আছিল, কিন্তু এতিয়া সি আমাৰ হৈ কাম হে। তাক কিনিবলৈ বহুত পইচা লাগিব। তই কিমান বছৰ ডকাইত কৰিলি? মোটামুটি 3 বছৰমান কৰিলোঁ। বল কলৈ ডকাইত কৰিবলৈ? কিন্তু হাতিয়াৰ কিনি ল'ম। সঁচাই নামাৰিব, কিনি ল'ম, মজা। হে ভগৱান, তেৰিকা সেৱা কৰিবলৈ ক'তো ভগৱানৰ ফটো এখন নাই। ৰ'ব, সপোনৰ ঠিকনা বিচাৰি সহযোগ কৰিলে মাইথান TMT 600 নিৰ্মাণৰ মানদণ্ড আৰু অপেন ছিগনেলে কৈছে ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েঞ্চ মাত্ৰ এয়াৰটেলে দিয়ে।